নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোৰে ভালনে আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছোঁ যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰি ৰেগুলাৰ আপডেট দি থাকোঁ গতিকে আপোনালোকে যদি এটা নতুন চাকৰি পাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এতিয়াই বেল আইকনটো প্ৰেছ কৰি ল'ব তেতিয়াহ'লে আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে আপোনালোকে খবৰ লাভ কৰিব ভিডিঅ'টো স্কিপ নকৰিব সম্পূৰ্ণকৈ চাব তেতিয়াহে সকলো ডিটেইলছ আপোনালোকে জানিব পাৰিব বন্ধুবৰ্গৰ মাজত যিমান পাৰি সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এটা চাকৰি লাভ কৰিব পাৰে গতিকে দেৰি নকৰোঁ সময় নষ্ট নকৰোঁ আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই আপোনালোকক যিটো ভেকেঞ্চিৰ বিষয়ে ক'বলৈ ওলাইছোঁ সেই ভেকেঞ্চিটো প্ৰকাশ পাইছে ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি কামৰূপ আমিনগাঁৱৰ পৰা এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত হৈছে তেওঁলোকে এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত হৈছে কি পষ্টৰ কাৰণে কৰিছে চেলেৰী কেনেকুৱা ধৰণৰ হ'ব এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি হ'ব সকলোখিনি ডিটেইলছ মই এই ভিডিঅ'টোত জনাই যাম আপোনালোকক ইয়াতে আপোনালোকে 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব 18 বছৰৰ পৰা 40 বছৰলৈকে ইয়াতে সময়সীমা দিয়া হৈছে 40 বছৰৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব আৰু ইয়াতে অন্তিম সময়সীমা হৈছে মে মাহৰ বাইছ তাৰিখলৈকে ইয়াতে সময়সীমা দিয়া হৈছে গতিকে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব ইয়াতে অনলাইন আবেদন কৰিব নোৱাৰিব অফলাইন এড্ৰেছ কি হ'ব কেনেকৈ এপ্লাই কৰিব লাগিব মই আপোনালোকক জনাই আছোঁ আপোনালোকে আবেদন কৰিবৰ বাবে কোনো ধৰণৰ এক্সট্ৰা ফৰ্ম নাথাকে ইয়াতে আপোনালোকে আসাম গেজেটৰ পাৰ্ট 9 যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম আছে সেই ফৰ্মখনৰ জৰিয়তে আবেদন কৰিব লাগিব আপোনালোকে যদি আসাম গেজেটৰ পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখন কেনেকৈ ফিল আপ কৰে সেই বিষয়ে নাজানে মই ডিটেইল ভিডিঅ' বনাই থৈছোঁ ডেছক্ৰিপশ্যনত লিংক দি থৈ দিছোঁ আপোনালোকে গৈ তাতে চাই ল'ব পাৰিব কেনেকৈ এইখন ফিল আপ কৰিব লাগে আৰু ফৰ্মখন মই লিংক দি থৈছোঁ আপোনালোকে তালৈ গৈ ফৰ্মখন ডাউনলোডো কৰি ল'ব পাৰিব সেই ফৰ্মখন ফিল আপ কৰিব আপোনালোকে কি কি ডকুমেণ্টছ বিচাৰিছে গোটেইখিনি দিব আৰু তেওঁলোকৰ যি এড্ৰেছ দিছে সেই এড্ৰেছত আপোনালোকে পঠিয়াব লাগিব অন্তিম সময়সীমা 22 তাৰিখ মে মাহৰ 22 তাৰিখৰ 4 বজাৰ আগতে আপোনালোকে এই এড্ৰেছটোত পঠিয়াব লাগিব অফিচ অফ দ্য ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি কামৰূপ আমিনগাঁও এই এড্ৰেছটোত আপোনালোকে পঠিয়াব লাগিব আসাম গেজেটৰ পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব আৰু এই এড্ৰেছত 22 তাৰিখৰ আগতে 4 বজাৰ আগতে পোৱাকৈ আপোনালোকে পঠিয়াব লাগিব আৰু তাৰ বাবে ইণ্টাৰভিউৰ বাবে আপোনালোকৰ সময়সীমা দিছে ইণ্টাৰভিউ কেতিয়া হ'ব মে মাহৰ 27 তাৰিখে হ'ব 27 তাৰিখে ইণ্টাৰভিউৰ সময় দিছে 10 বজাত সময় দিছে গতিকে আপোনালোকে 10 বজাৰ আগতে যাব লাগিব ইয়াতে কি কেটেগৰীৰ বাবে দিছে আপোনালোকে দিছে 8 পাছ কৰিলে এই কেটেগৰীৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব অনলি 8 পাছ কৰা হ'লে আপোনালোকে এই চাকৰিটোৰ বাবে আবেদন কৰিব পাৰিব আনৰিজাৰ্ভ কেটেগৰীৰ বাবে এই ভেকেঞ্চিটো হৈছে আনৰিজাৰ্ভ হ'ব ভেকেঞ্চিটো কোনটো ৰিজাৰ্ভ কেটেগৰী নহয় আৰু ইয়াতে পিয়নৰ ভেকেঞ্চি হৈছে এটা ভেকেঞ্চি হ'ব পিয়নৰ পষ্টৰ কাৰণে এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত হৈছে 8 পাছ হ'লে আপোনালোকে এই পদবীটোৰ বাবে আবেদন কৰিব পাৰিব আপোনালোকে 27 তাৰিখে 9 পৰা 10 বজাৰ সময়ৰ ভিতৰত আপোনালোকে তাতে যাই পাব তেতিয়াহ'লে আপোনালোকৰ অসুবিধা নহয় তাতকৈ দেৰি আপোনালোকে নকৰিব লগত ফৰ্মখনৰ লগত কি কি দিব লাগিব ইয়াতে দি দিছে এডুকেশ্যন কোৱালিফিকেশ্যনৰ যিখিনি চাৰ্টিফিকেট আছে সেইখিনি আপোনালোকে দিব লাগিব তাৰপিছত আপোনালোকে এজ প্ৰুভৰ কাৰণে মেট্ৰিকৰ যি এডমিট কাৰ্ড সেয়া দিব কাষ্ট চাৰ্টিফিকেট দিব এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড দিব আৰু যদি আপোনালোকৰ কিবা এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে সেয়া দিব টু ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব একেবাৰে নাপাহৰিব লগতে আপোনালোকৰ মোবাইল নাম্বাৰ দিব নাপাহৰিব আৰু ইমেইল এড্ৰেছ আপোনালোকৰ দিব যাতে তেওঁলোকে আপোনালোকৰ লগত কণ্টেক্ট কৰিব পাৰে ইয়াতে দিছে চেলাৰী কিমানকৈ দিব 9000কৈ দিব পাৰ মান্থ আপোনালোকৰ মান্থলি 9000 টকাকৈ আপোনালোকক তেওঁলোকে আপোনালোকক চেলাৰিটো প্ৰদান কৰিব কণ্ট্ৰেকচুৱেল বেচিছত হ'ব পাৰ্মানেণ্ট পোষ্ট নহয় গতিকে কণ্ট্ৰেকচুৱেল বেচিছত পিয়নৰ ভেকেঞ্চি এটা খালী হৈছে আনৰিজাৰ্ভ 8 পাছ কৰিলে আবেদন কৰিব পাৰিব অন্তিম সময়সীমা 25 তাৰিখলৈকে অন্তিম 22 তাৰিখলৈকে অন্তিম সময়সীমা দিছে আৰু ইণ্টাৰভিউ হ'ব আপোনালোকৰ 27 তাৰিখে ইণ্টাৰভিউ হ'ব মে মাহৰ 27 তাৰিখে ইণ্টাৰভিউ হ'ব গতিকে আপোনালোকে ডিটেইল জানিব বিচাৰিলে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট দি দিছে কাম ইয়াতে দি দিছে আপোনালোকে দেখিব পাৰিছে কামৰূপ আমিনগাঁও judiciary.assam.gov.in ইয়াতে গৈ আপোনালোকে চাই ল'ব পাৰিব মই ইয়াৰে আৰু এটা ভেকেঞ্চি আহিছে মই নেক্সট ভিডিঅ'ত আপোনালোকৰ সেই বিষয়ে ডিটেইলছ জনাই দিম এইটো ভিডিঅ'ত জনাব গ'লে বহু দীঘলীয়া হৈছে গতিকে সেইকাৰণে তাৰ বাবে এটা নেক্সট ভিডিঅ' আহিব আপোনালোকৰ বাবে একেধৰণৰ ভেকেঞ্চি খালী হৈছে সেইটো গতিকে আপোনালোকে চাব একেবাৰে নাপাহৰিব চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব আপোনালোকে ভালকৈ চাই লওক সময়সীমাখিনি ভালকৈ চাই ল'ব 27 তাৰিখে ইণ্টাৰভিউ হ'ব 9 বজাৰ পৰা 11 বজাৰ ভিতৰত আপোনালোকৰ ইণ্টাৰভিউ হ'ব গতিকে সময়ৰ আগতে আপোনালোকে যাবৰ বাবে চেষ্টা কৰিব যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ ইমানখিনিয়ে ধন্যবাদ